নমস্কাৰ মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল নেচাৰ নেষ্টলৈ আন্তৰিকতাৰে আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে মৰম আৰু আশীৰ্বাদ কৰি মোক আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। আপোনালোক সকলোৰে আজি দিনটো শুভ হোৱাৰ কামনা কৰাৰ লগতে আপোনালোক সকলোৰে সুস্বাস্থ্যৰ কামনা কৰিলোঁ। আপোনালোক সকলো সুস্বাস্থ্যৱান হৈ থাকক আৰু দৈনন্দিন জীৱনত সুখী হৈ থাকক। এয়া চাওক মোৰ ফুলনিত থকা পদুমজোপা আপোনালোকক দেখুৱাব খুজিলোঁ। এয়া চাওক পদুমজোপাত এয়া কলি এটা আহিছে, আপোনালোকক দেখুৱালোঁ। লগতে চাওক পদুমজোপা লেতেৰা হৈছে, সেইবাবে ভাবিলোঁ পদুমজোপা অলপ চাফা কৰি দিওঁ। পদুমজোপা কি ৰঙৰ ফুলিব নাজানো, যেতিয়া ফুলিব আপোনালোকক নিশ্চয় দেখুৱাম। এয়া চাওক মোৰ পদুমজোপা, এনেদৰে মোৰ ফুলনিত আছে। পদুমৰ পাতখিনি দেখিবলৈ বহুত ধুনীয়া লাগে, লগতে পদুমৰ কলিটি মৰম লাগিছে। এয়া চাওকচোন মোৰ পদুমজোপা এনেদৰে লেতেৰা হৈছে, এইবোৰ অলপ চাফা কৰি দিওঁ। এয়া চাওক মই চাফা কৰি আছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ ভিডিঅ'বোৰ মই ভালদৰে চাব পৰা নাই, এইকেইদিন একেৰাহে নামঘৰলৈ গৈ থকা হৈছে, সেইবাবে আপোনালোকে বেয়া নাপাব। মই সময় পালেই, সময় উলিয়াই দেৰিকৈ হ'লেও মই আপোনালোকৰ ভিডিঅ'বোৰ চাম, আপোনালোকক মই সম্পূৰ্ণ সহযোগ কৰিম। বন্ধু বান্ধৱীসকল, মই যাৰেই ভিডিঅ' নাচাওঁ কিয় সম্পূৰ্ণকৈ চাওঁ আৰু আপোনালোকক মই সম্পূৰ্ণ সহযোগ কৰিম, আপোনালোকে বেয়া নাপাব। এইকেইদিন মই নিজেই গম পাইছোঁ আপোনালোকক মই সময় দিব পৰা নাই। এয়া চাওক মই পদুমৰ পাতবোৰ, বেয়া পাতবোৰ কাটি কাটি দিছোঁ। আপোনালোকে মোৰ ভিডিঅ' চাব, মোক সহযোগ কৰি থাকিব, মই আপোনালোকক নিশ্চয় সহযোগ কৰিম। সময়ৰ অভাৱৰ বাবেই মই আপোনালোকৰ সময় দিব পৰা নাই আৰু ৰাতিও চাম বুলি ভাবোঁ, প্ৰায়খিনিৰে চাওঁ, কিন্তু আগতে যেনেদৰে মই প্ৰত্যেকৰে চাব পাৰিছিলোঁ মানে চাব পৰা হোৱা নাই, সেইবাবে আপোনালোকে মোক একেবাৰে বেয়া নাপাব। মই দেৰিকৈ হ'লেও আপোনালোকৰ ভিডিঅ'বোৰ চাবলৈ চেষ্টা কৰিম। এয়া চাওকচোন মই পদুমজোপাত, এয়া চাওক কেনেদৰে শেলাই দৰে হৈছে, অলপ অলপ চাফা কৰি দিওঁ। এয়া ইমানখিনি চাফা কৰিলোঁ, বহুত পাত এনেদৰে শুকাই যায়। এয়া বৰ ধুনীয়া লাগে নহয়নে পাতখিনি, আৰু কলিটো চাওকচোন ইমান মৰম লগা হৈছে কলিটো। এয়া মই আপোনালোকক দেখুৱাব পাৰিছোঁনে, এয়া চাওক বন্ধু বান্ধৱীসকল। আজি যদি মোৰ ভিডিঅ'টো কোনো নতুন বন্ধু বান্ধৱীয়ে চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবচোন, ময়ো আপোনালোকক সম্পূৰ্ণ সহযোগ কৰিম। আপোনালোকৰ সহায় আৰু সহযোগৰ অবিহনে আগবাঢ়ি যোৱাটো একেবাৰেই সম্ভৱ নহয়, ময়ো সহযোগ কৰিম, মোকো সহযোগ কৰক, বলকচোন একেলগে আগবাঢ়ি যাওঁ আমি। আপোনালোক সকলোৱে মোক ইমানখিনি আগবঢ়াই আনিছে, ইমান মৰম দিছে আপোনালোকক, সেইবাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। এয়া চাওকচোন কিমান লেতেৰা ওলাইছে, এয়া শেলাইবিলাক, এয়া চাওক মই এইখিনি জেগাতে পেলাই দিছোঁ, পাছত আকৌ উঠাই লৈ যাম। এয়া চাওক ইমান শেলাই হৈছে, এয়া
আপোনালোকে যদি আজি মোৰ এই কণমানি ভিডিওটি চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব লগতে নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আপোনালোক সকলোৱে শেষলৈকে মোৰ এই ভিডিওটি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।